বুধবাৰে কৰক গণেশ পূজা, লগতে এটকীয়া মুদ্ৰা এটাৰে কৰক এই বিশেষ প্ৰতিকাৰ। এনে কৰিলে প্ৰতিটো কামতে আপুনি লাভ কৰিব সুফল। নমস্কাৰ, সকলোকে সুপ্ৰভাত জনাই আৰম্ভ কৰিবলৈ লৈছোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী। আজি বুধবাৰ। জ্যোতিষশাস্ত্ৰৰ মতে বুধবাৰৰ দিনটো গণপতিৰ লগতে বাপ্পাৰ নামত উৎসৰ্গা কৰা হয়। কোৱা হয় যে আজিৰ দিনটোত পদ্ধতিগতভাৱে গণেশক পূজা কৰিলে ভক্তসকলৰ সকলো বিপদ নোহোৱা হয় আৰু সকলো কাম সুকলমে সম্পূৰ্ণ হয়। জ্যোতিষৰ মতে এই দিনটোত কৰা সকলো কামত এজন ব্যক্তিয়ে সফলতা লাভ কৰিব পাৰে। বুধবাৰে গণেশ পূজা কৰিলে শুভ ফল পোৱা যায়, সুখ আৰু সমৃদ্ধি ঘৰত বাস কৰে। জ্যোতিষত কিছুমান প্ৰতিকাৰৰ কথা কোৱা হৈছে, এইবোৰ কৰি মানুহ এজনে বিভিন্ন ধৰণৰ বিপদৰ পৰা হাত সাৰিব পাৰে, প্ৰতিটো কামতে সুফল লাভ কৰে, সফলতা লাভ কৰে আৰু যিকোনো ধৰণৰ ভয় ৰোগ আদিৰ পৰাও মুক্তি পায়। জীৱনৰ বাবে আপুনি এইসমূহ প্ৰতিকাৰ অৱলম্বন কৰি আপোনাৰ জীৱনটো উন্নত কৰি তুলিব পাৰে। আৰু এই প্ৰতিকাৰৰ সন্দৰ্ভতে আজি আমি আগবঢ়াবলৈ লৈছোঁ আমাৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী। বুধবাৰে আপুনি কি কৰিব? হয়, যদি আপুনি এটা সুন্দৰ, সুস্থ আৰু ৰোগমুক্ত শৰীৰ লাভ কৰিব বিচাৰে তেন্তে বুধবাৰে ঘেঁহুৰ ৰুটিত গুড় সানি মহ বা গৰুক খুৱাওক। এই প্ৰতিকাৰ কৰিলে আপোনাৰ সকলো কাম সম্পূৰ্ণ হ'বলৈ আৰম্ভ কৰে আৰু আপুনি যদি কিছুমান ৰোগত আক্ৰান্ত হৈ আছে তেন্তে এই ৰোগ দূৰতে বিদূৰ হয় আৰু আপুনি এটা সুস্থ শৰীৰ লাভ কৰে। দ্বিতীয়তে, অৰ্থনৈতিক অৱস্থা শক্তিশালী কৰিবলৈ বুধবাৰে এটকীয়া মুদ্ৰা এটা লওক। ইয়াৰ পাছত এই মুদ্ৰাত সৰিয়হ তেলৰ এটা টোপাল দি শনি মন্দিৰত ৰাখক। লগতে শনিদেৱক আৰ্থিক সুবিধা লাভৰ বাবে আপুনি প্ৰাৰ্থনা কৰক। এনে কৰিলে আপোনাৰ অৰ্থনৈতিক অৱস্থা ভাল হয়। তৃতীয়তে, শত্ৰুৰ পৰা মুক্তি পাবলৈ বুধবাৰে এটা শিলত কয়লাৰে নিজৰ শত্ৰুৰ নাম লিখক আৰু এই শিলটো বৈ যোৱা পানীত এৰি দিয়ক। এই প্ৰতিকাৰ কৰিলে আপুনি অতি সোনকালে শত্ৰুৰ পৰা মুক্তি পাব পাৰে। চতুৰ্থতে, নতুন ব্যৱসায়ত অহা অসুবিধাবোৰ দূৰ কৰিবলৈ পুৱাই গা ধুই মদাৰ গছৰ ওচৰলৈ গৈ পদ্ধতিগতভাৱে পূজা কৰক। ইয়াৰ বাবে নতুন ব্যৱসায়ত যিবোৰ অসুবিধা আছে সেইবোৰ আপোনাৰ পৰা সোনকালে আঁতৰি যায় আৰু অসুবিধাৰ পৰা আপুনি পৰিত্ৰাণ পাব। শেষত, কামত সফলতা অটুট ৰাখিবৰ বাবে পুৱা সোনকালে সাৰ পোৱাৰ পাছত গা ধুই নিম গছৰ শিপাক প্ৰণাম কৰাৰ পাছত পানী আগবঢ়াওক আৰু ইয়াৰ দ্বাৰা আপুনি সকলো কামতে সফলতা লাভ কৰিব পাৰে। যিহেতু বুধবাৰৰ দিনটো গণেশৰ প্ৰতি উৎসৰ্গিত, সেই বুধবাৰে আপুনি কি কি কামৰ জৰিয়তে গণেশৰ বিশেষ আশীৰ্বাদ পাব পাৰে এই সন্দৰ্ভত আজি আমি আগবঢ়ালোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী। আৰু আছে খবৰ, পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল। Thank you.